মৰম ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোৱে গড়গাঁৱৰ বিষয়ে শুনিছা হয়নে? এই গড়গাঁৱলৈ আমাৰ বিনন্দ চন্দ্ৰ বৰুৱাদেৱে এটা কবিতা ৰচনা কৰিছিল গড়গাঁও বুলি। আজি তোমালোকক আমি এই কবিতাটো কেনেদৰে আবৃত্তি কৰিব লাগে তাক শিকোৱাৰ লগতে আমাৰ যি ঐতিহ্যমণ্ডিত আহোম সাম্ৰাজ্য আছিল তাৰ বিভিন্ন কীৰ্তিচিহ্নসমূহৰ বিষয়ে কিছু কথা জনাব বিচাৰিছোঁ। Where there is a synchronized classroom. How to synchronize? Directly we can communicate with other people through our website and other things. ICT business.